নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকে এটা কথা সকলোৱে জানে যে মানুহৰ জীৱনত সুখ দুখ দুয়োটাই সমানেই থাকে সুখ আৰু দুখ হৈছে এটা মুদ্ৰাৰ ইপিটি সিপিঠি তাৰ বাবে আমি সকলোৱে প্ৰস্তুত হৈ থকা অতি দৰকাৰী বন্ধু বান্ধৱীসকল আপোনালোকে জানে যে হাঁহি ধেমালিৰে যিদৰে দিনবোৰ সোনকালে পাৰ হয় ঠিক তেনেদৰে যদি কাৰোবাৰ জীৱনত বেয়া দিনবোৰ আহিছে সেই দিন বা সময়বোৰ পাৰ কৰাত বহুত কষ্ট হৈ পৰে আমাৰ জীৱনত কেতিয়া দুখ নামি আহে কোনেও নাজানে এই সুখ আৰু দুখবোৰ ভগৱানেই আমাৰ জীৱনত নিৰ্ধাৰণ কৰি থৈ দিয়ে যদি কেতিয়াবা কাৰোবাৰ জীৱনলৈ বেয়া সময় আহিবলগীয়া হৈছে তেতিয়া ভগৱানে আমাক কিন্তু ইংগিত দিয়ে সেই ইংগিত আমাক কেনেকৈ আৰু কেতিয়া দিয়ে আহক আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে জানো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক এটি অনুৰোধ জনাওঁ যে কোনোবা বন্ধু বান্ধৱী যদি মোৰ এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'বোৰ যিমান পাৰে লগ বন্ধুৰ মাজত শ্বেয়াৰ কৰিব বুলি আশা ৰাখিলোঁ বেয়া সময় অহাৰ আগতে ভগৱানে আমাক কেনেদৰে ইংগিত দিয়ে আহকচোন আজি জানো সুখ আৰু দুখ মানুহৰ জীৱনলৈ অহা যোৱা কৰি থাকে আৰু তাৰ বাবে আমি সকলোৱে প্ৰস্তুত হৈ থকা প্ৰয়োজন যেনেদৰে হাঁহি স্ফূৰ্তিৰ সময়বোৰ খুব সোনকালে পাৰ হৈ যায় ঠিক একেদৰে বেয়া সময় পাৰ কৰা সিমানেই কষ্টকৰ হৈ পৰে আমাৰ জীৱনত কেতিয়া দুখৰ পাহাৰ ভাগি পৰে সেয়া কোনেও নাজানে কিন্তু ভগৱানে আমাক কিছু সংকেতৰ দ্বাৰা আগতীয়াকৈ জনাই দিয়ে আমাৰ ভৱিষ্যতে আহিবলগীয়া পৰিস্থিতি অনুকূল হ'বলৈ গৈ আছেনে প্ৰতিকূল হ'বলৈ গৈ আছে এই বিষয়ত ভগৱান শ্ৰীকৃষ্ণই নাৰদমুনিক বিস্তাৰিতভাৱে জনাইছিল হিন্দু পৌৰাণিক গাঁঠা অনুযায়ী এদিন নাৰদমুনিয়ে যেতিয়া ভগৱান শ্ৰীকৃষ্ণক দেখা কৰিবলৈ গৈছিল তেতিয়া তেওঁ ভগৱান শ্ৰীকৃষ্ণক সুধিছিল সেই পৰমেশ্বৰ ভগৱান কৃপা কৰি মোক কওক যে কোনো এজন মানুহে তেওঁৰ জীৱনত ভৱিষ্যতে আহিবলগীয়া বিভিন্ন পৰিস্থিতিৰ বিষয়ে জানিব পাৰিব নেকি তেতিয়া পৰমেশ্বৰ ভগৱানে কৈছিল সেই মণিবৰ নাৰত কোনো মানুহৰ ফালে আহিবলগীয়া পৰিস্থিতি তেওঁৰ পক্ষে অনুকূল নে প্ৰতিকূল হ'ব সেয়া মই কিছু সংকেতৰ দ্বাৰা পূৰ্বেই আভাস দি থাকোঁ যাতে তেওঁলোকে উক্ত পৰিস্থিতিৰ বাবে সতৰ্ক থাকিব পাৰে আৰু মোৰ ভক্তসকলে সহজতে এই বিষয়ে অৱগত হৈও যায় কিন্তু অজ্ঞানী ব্যক্তিসকলে এই বিষয়বোৰ বুজিবলৈ সক্ষমেই নহয় ভগৱান শ্ৰীকৃষ্ণই আৰু কৈছিল সেই মুনিবৰ নাৰত এই সংকেতসমূহ অৱশ্যে গুৰুত্ব সহকাৰে দেখা প্ৰয়োজন এই সংকেতৰ ওপৰতেই ভৱিষ্যতে আহিবলগীয়া অনেক কিছু কথা নিৰ্ভৰশীল হৈ থাকে আৰু ভগৱান শ্ৰীকৃষ্ণই এটা এটাকৈ সংকেতসমূহ নাৰদমণিক বৰ্ণনা কৰি গৈছিল তাৰ প্ৰথমটো হৈছে পশু পক্ষীৰ হঠাৎ কোনো ঠাই পৰিত্যাগ কৰা যদি এনে ঘটনা পৰিলক্ষিত হয় যে কোনো ঠাইত পশু পক্ষী ক্ৰমাগতভাৱে হ্ৰাস হৈ গৈ আছে নাইবা সেই ঠাই ত্যাগ কৰি গৈ আছে আনকি সেয়া পৰিঘটনা কাৰোবাৰ বসতিপূৰ্ণ গৃহতো ঘটিছে তেন্তে এই সংকেতৰ পৰা সেয়া বুজিব লাগিব যে সেই স্থানত কিবা ডাঙৰ দুৰ্ঘটনা ঘটিবলৈ গৈ আছে তাৰপিছত ভগৱান শ্ৰীকৃষ্ণই দ্বিতীয় সংকেতৰ বিষয়ে কৈছিল যে ক্ৰমাগত বেয়া স্বপ্ন দেখি থকা প্ৰত্যেক মানুহৰ বাবে ৰাতি টোপনিৰ সময়ত সপোন দেখা অতি সাধাৰণ পৰিঘটনা দিনৰ সময়ত মানুহ বেছি চিন্তিত হৈ থাকিলে সেই চিন্তাৰ ফলত মানুহে ৰাতি বেয়া সপোন দেখিব পাৰে কিন্তু যদি তেনে দুঃস্বপ্ন নৈমিত্তিক দেখা যায় তেনেহ'লে সেয়া চিন্তাৰ বিষয় আৰু সেয়া কেতিয়াও উপেক্ষা কৰা উচিত নহয় কিয়নো এই সংকেতৰ মাধ্যমত ভগৱানে আমাক সংকেত দিব বিচাৰে যেতিয়া মানুহৰ পৰিয়ালত কিবা অঘটন অথবা বিপদ নিশ্চিত হয় তেতিয়া মানুহে বেয়া সপোন দেখিবলৈ আৰম্ভ কৰে এনেধৰণৰ যদি সপোন আপোনালোকে কেতিয়াবা দেখি থাকে তেনেহ'লে নিজৰ আৰাধ্য দেৱতাক স্মৰণ কৰিয়ে টোপনি যাবলৈ চেষ্টা কৰিব তৃতীয় সংকেত হৈছে শিয়াল আৰু কুকুৰৰ কন্দা যদি কোনো ঠাইত কুকুৰ আৰু মেকুৰীয়ে হঠাতে কোনো অজান কাৰণত কন্দা কটা কৰি আছে তেনেহ'লে সেই পৰিঘটনাই সেই ঠাইৰ লোকৰ সন্মুখলৈ অহা বেয়া সময়ৰ সংকেত বহন কৰে আৰু বহুজনে মেকুৰী আৰু কুকুৰৰ এনেদৰে কন্দা কটা কৰিলে লাঠিলৈ খেদি দিয়ে কিন্তু সেয়া কৰা অনুচিত বৰং সেই কুকুৰ বা মেকুৰীৰ সন্মুখত কিছু খোৱা খাদ্য দিয়া অত্যন্ত লাভজনক কাৰণ তেনে কৰিলে ঈশ্বৰ প্ৰসন্ন হয় বুলি কোৱা আছে চাৰি নম্বৰতে ঘৰৰ বেৰত থকা জেঠীৰ মাজত যুদ্ধ লগা ঘৰৰ ভিতৰত জেঠীৰ অহা যোৱা হৈয়ে থাকে ই এক সাধাৰণ পৰিঘটনা লগতে সেই জেঠীৰ অহা যোৱাই গৃহৰ ভাল বেয়া উভয় সংকেত বহন কৰে কিন্তু যদি হঠাৎ দুটি জেঠীয়ে যুদ্ধ আৰম্ভণি কৰে আৰু জেঠী নিখোজ হৈ যায় বা কোনো এটা জেঠীৰ মৃত্যু হয় তেতিয়া বুজিব লাগিব যে সেই গৃহত অশান্তি অহাৰ সংকেত দিছে বুলি কাৰোবাৰ সৈতে কাজিয়া পেচাল আৰু মতানৈক্য হোৱাৰ সংকেত বহনো কৰিব পাৰে সেয়ে তেনে পৰিঘটনাক কেতিয়াও সহজভাৱে লোৱা উচিত নহয় আৰু সেই সময়ছোৱাত মানুহৰ বাঘ সংযমৰ প্ৰয়োজন থাকে পাঁচ নম্বৰতে গাখীৰ পৰি যোৱা অথবা গাখীৰ পুৰি যোৱা এক বেয়া সংকেত ঘৰখনৰ বাবে বৈদিক জ্যোতিষী শাস্ত্ৰত গাখীৰক চন্দ্ৰমাৰ কাৰক বুলি কোৱা হয় আৰু চন্দ্ৰক মানুহৰ মন আৰু মস্তিষ্কৰ সৈতে যুক্ত কৰি চোৱা হৈছে আনহাতে অগ্নিক মংগলৰ কাৰক মান্যতা দিয়া হয় আৰু সেয়া যদি গৃহত বহুবাৰ গাখীৰ উতলি পৰি গৈছে বা পুৰি গৈ আছে তেনেহ'লে সেয়া হোৱাৰ কাৰণে নিশ্চিতভাৱে গৃহত উপস্থিত বাস্তুদোষ হ'ব পাৰে লগতে বহু সময়ত অন্য মনস্কতাৰ বাবেও সেয়া হৈ থাকিব পাৰে আৰু এয়া যদি কোনো পৰিয়ালত বাৰে বাৰে হৈ থাকে তেনেহ'লে তাক অশনিক সংকেত হিচাপে বিবেচনা কৰা উচিত লগতে কোনো ডাঙৰ ৰোগ হোৱাৰ আশংকা ৰৈ যায় সেই পৰিয়ালৰ লোকৰ ছয় নম্বৰতে যি বিষয় হৈছে চকুৰ পতাৰ লৰচৰ কৰা সমুদ্ৰ শাস্ত্ৰটো এই বিষয়ত বহুত গুৰুত্ব প্ৰদান কৰা হৈছে কিন্তু মানুহে সেয়া সাধাৰণ কথা বুলিয়েই ভাবে যদিও সেয়া অসনিক সংকেতো হ'ব পাৰে যদি মহিলাৰ বাও চকু সঘনাই লৰচৰ কৰে তেনেহ'লে সেয়া বৰ অশুভ সংকেত সেয়া কোনো কাম কাজ কৰাৰ সময়ত যদি বাওঁ চকু সঘনাই লৰচৰ কৰে তেতিয়া কিছু বিশ্ৰাম লৈহে সেয়া কামত হাত দিয়া উচিত নহ'লে সেয়া কাম অসিদ্ধি হোৱাৰ আশংকা থাকিব পাৰে বিপৰীতে পুৰুষৰ ক্ষেত্ৰত বাওঁ চকু কম্পন কৰা আকৌ শুভ সংকেত সেয়া কোনো আৰ্থিক শ্ৰীবৃদ্ধি আৰু পদোন্নতিৰ সংকেতো হ'ব পাৰে অন্যহাতে মহিলাৰ সুচকু কম্পন কৰা শুভ সংকেত হিচাপে মান্যতা দিয়াৰ পৰিৱৰ্তে পুৰুষৰ সুচকু কম্পন কৰা অশুভ যাৰ ফলত শত্ৰুতা বৃদ্ধি আৰু কিবা ৰোগ হোৱাৰ আশংকা ঘনীভূত হৈ পৰিব পাৰে আৰু বৈজ্ঞানিক দৃষ্টিভংগীৰে যদি চোৱা হয় তেন্তে কোনো মানুহৰ চকুৰ পতা বাৰ বাৰ কম্পন হৈ থাকিলে সোনকালে চিকিৎসকৰ পৰামৰ্শ লোৱা অতি দৰকাৰী ভগৱান শ্ৰীকৃষ্ণই মদ ভাগৱত গীতাৰ এটি শ্লোকত কৈছিল যে যি ব্যক্তি দুখৰ সময়ত অধিক কাটৰ বা উদ্বিগ্ন নহয় সুখৰ সময়ত আত্মহাৰা হৈ নাযায় যিয়ে নিজৰ ক্ৰোধ ভয় আৰু অনুৰাগক জয় কৰিব পাৰিছে সেই ব্যক্তি প্ৰকৃত গুৰু গম্ভীৰ পুৰুষ আৰু জ্ঞানী তেওঁৰ বাবে অনুকূল আৰু প্ৰতিকূল সময় সকলো সমান বন্ধু বান্ধৱীসকল ভিডিঅ'টো ইমানখিনিয়ে আছিল আপোনালোকৰ মতামত জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা লাগিল আৰু কমেণ্ট বক্সত জয় শ্ৰীকৃষ্ণ বুলি লিখিবলৈ একেবাৰেই নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ